Hello, বনকল মোনা ৰেকি আফিডি মুৰছল আপোনাক পুনৰবাৰ স্বাগতম জনাইছো তো বনকল বৰ্তমান যেতিয়া আমাৰ অসম পুলিচৰ বহুকেইটা পদৰবে ৰিটেন টেষ্ট হবলৈ গৈ আছে যোত অসম পুলিচৰ এবিইউবি এপিআৰও গাৰ্ডছমেন বা এছপিও বহুখিনি পদৰ যেতিয়া ৰিটেন টেষ্ট হবলৈ আমাৰ গৈ আছে তাৰবে হয়তো নিশ্চয় আপোনালোকে পঢ়াখনা কৰি আছে আৰু নিশ্চয় হয়তো এইটো কথাও গম পাই গল যে আমাৰ এই ৰিটেন টেষ্ট যেটো হয় এটো ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'ব যেতিয়া ডিজিপি স্যারে সেইখিনি কথা ডিক্লেয়াৰ কৰিলে বা অফিচিয়েলি সেইখিনি কথা ডিক্লেয়াৰ কৰি দিলে যে এই গুটেখিনি পদৰ ৰিটেন টেষ্ট আমাৰ ফেব্ৰুৱাৰী মাহত হ'ব কিন্তু ফিক্সকে একো ডেট দিয়া নাই যে ইমান তাৰিখৰ পৰা ইমান তাৰিখলৈ ৰিটেন টেষ্ট হ'ব বুলি ডেট দিয়া নাই কিন্তু অতি সোনকালে আপুনি ডেট পাই যাব ঠিক আছে সো মই এইটো ভিডিঅ'ত আপোনালোকক প্ৰায় 1500তকৈ অধিক কুৱেশ্যন দিব ওলাইছোঁ য'ত আপোনালোকৰ অসম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী সকলোবোৰ থাকিব কনষ্টিটিউশ্যন হওক হিষ্ট্ৰী হওক পলিটিকেল জিঅ'গ্ৰাফি আপোনালোকৰ গোটেই কুৱেশ্যনখিনি ইয়াতে থাকিব য'ত মই 1500তকৈ অধিক প্ৰশ্ন আপোনালোকক দিব চেষ্টা কৰিম চ' এইখিনি প্ৰশ্ন আপুনি কেনেকৈ পাব আৰু এইখিনি যিখিনি প্ৰশ্ন যিকোনো এখন বুকৰ নহয় মই বিভিন্ন জেগাৰ পৰা কালেক্ট কৰা হয় য'ত অসম জিকে হওক ইণ্ডিয়ান জিকে হওক এনেধৰণে প্ৰশ্নবোৰ ইয়াতে আপোনালোকে পাই যাব চ' এইখিনি বস্তু আপুনি কেনেকৈ পাব ভিডিঅ'টো ভালদৰে চাওক মই সকলোখিনি ডিটেইলি ক'ব চেষ্টা কৰিম তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব যদি চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই কৰি ৰাখিব কাৰণ যেতিয়া নতুন ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়া পাব যদি চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে আপোনালোকক আহক আমি ভালদৰে জানিব চেষ্টা কৰোঁ চাওক এইখিনি যিখিনি প্ৰশ্ন মই এই গোটেইখিনি প্ৰশ্ন বিভিন্ন জেগাৰ পৰা কালেক্ট কৰি অনা হয় যদি যিকোনো এখন বুক আপুনি কিনে সেইখন বুকত এইখিনি প্ৰশ্ন নাপাব যিহেতু এই গোটেইখিনি প্ৰশ্ন মই বিভিন্ন বুকৰ পৰা বিভিন্ন জেগাৰ পৰা কালেক্ট কৰি আনি আপোনালোকৰ ৰাখিছোঁ আৰু এইখিনি যিহেতু মই এনেকুৱাকৈ ৰাখিছোঁ মানে যি আপুনি পঢ়া শুনা কৰি আছে ধৰক বিভিন্ন ধৰণৰ আপুনি কিতাপ পঢ়ি আছে বিভিন্ন জেগাত পঢ়া শুনা কৰি আছে চ' আপুনি নিজক টেষ্ট কৰি চাওক ইয়াত মই এটা এটা কুইজৰ ষ্টাইলত ৰাখিছোঁ মানে এটা এটা মানে পৰীক্ষা মানে যিটো আমাৰ অনলাইন এক্সাম দিওঁ ঠিক তেনেকৈ বস্তুবিলাক ৰাখিছোঁ মানে যেনে আমি চিবিটি এক্সাম দিওঁ যে এটা প্ৰশ্ন চাৰিটা অপশ্যন থাকে তাৰ ভিতৰত আমি এটা ছিলেক্ট কৰোঁ তাৰপিছত সেই ছিলেক্ট কৰাৰ পিছতে যিটো পিছত আমি যিহেতু ছাবমিট কৰি দিওঁ গম নাপাওঁ কেইটা শুদ্ধ হ'ল কেইটা ভুল হ'ল কিন্তু মই ইয়াত এনেকুৱাকৈ ৰাখিছোঁ যিটো আপুনি গোটেইখিনি প্ৰশ্নখিনি আপুনি ধৰক এটা এটা প্ৰশ্ন চাৰিটা চাৰিটা অপশ্যন থাকিব তাত আপোনাৰ অপশ্যনত ক্লিক কৰি গৈ থাকিব প্ৰায় 20টা 25টা প্ৰশ্ন থাকিব তাত গোটেইখিনি যেতিয়া আপুনি ধৰক ছিলেক্ট কৰিলে ছিলেক্ট কৰাৰ পিছতে যেতিয়া আপুনি ছাবমিটত ক্লিক কৰি দিব তাৰ ওপৰলৈ ভিউ স্ক'ৰ বুলি ওলাব তাত ক্লিক কৰিলে আপুনি কেইটা শুদ্ধ হ'ল কেইটা ভুল হ'ল গোটেইখিনি আপুনি পাই যাব ঠিক আছে আৰু সেই গোটেইখিনি যিখিনি মই কুইজ দিছোঁ গোটেইখিনি আপোনালোকক যিহেতু মই প্ৰথমতে দিছিলোঁ অসমীয়া মাধ্যমত দিম নে ইংলিছত দিম সুধিছিলোঁ বহুতে কমেণ্ট কৰিছে যে কিছুমানে কয় ইংলিছত দিয়ে কিছুমানে কয় অসমীয়াত দিয়ে কিছুমান যিহেতু অসমীয়াত কমফৰ্টেবল হয় চ' মই কিছু বহুকেইটা কুইজ যিহেতু মই অসমীয়া মাধ্যমতে দিলোঁ তাৰপিছত যিহেতু বেছিভাগ কমেণ্ট কৰিলে যে আমি যিহেতু বুজি পোৱা নাই অসমীয়াটো ভালদৰে বুজি পোৱা নাই চ' সেইবাবে মই কি কৰিলোঁ অসমীয়া আৰু ইংলিছ দুইটা মাধ্যমতে এটা এটা কুইজতে দুইটা দুইটা মানে অসমীয়া কুৱেশ্যন এটাও থাকিব আৰু এটা অসমীয়া থাকিব এটা ইংলিছত থাকিব মানে আপুনি যিটো কমফৰ্টেবল হয় সেইটো পঢ়ি তাৰ এনচাৰটো কৰিব পাৰিব এনচাৰটো ঠিক তেনেকৈ দুইটা লেংগুৱেজত থাকিব চ' এইখিনি মই যিখিনি কুইজখিনি মই গোটেইখিনি প্ৰায় 71টা পাৰ্ট দিয়া আছে য'ত আপুনি 1500তকৈ বেছি কুৱেশ্যন আপুনি পাই যাব আৰু যিহেতু এতিয়াও আমাৰ ফেব্ৰুৱাৰী মাহলৈ প্ৰায় বহুকেইটা দিন আছে চ' আপুনি ডেইলি বেচিছত যিমান পাৰে কুইজ এটেণ্ড কৰিব এটেণ্ড কৰি আপুনি সেই পৰীক্ষাটো দিব চেষ্টা কৰিব যিমান আপুনি নিজকে চাব যে এতিয়া পঢ়া শুনা লেভেলটো আপোনাৰ কিমান আগবাঢ়িছে আপুনি কেইটা মানে 20টাৰ ভিতৰত আপোনাৰ কেইটা শুদ্ধ হৈছে এইটো চাব চ' সেইবাবে এই কুৱেশ্যনখিনি আপুনি যিহেতু নোট পেপাৰত লিখিও যাব আৰু এইখিনি কেনেকৈ পাব মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন এটা লিংক দি দিছোঁ তাত যেতিয়া আপুনি ক্লিক কৰি দিব ক্লিক কৰোঁতে এটা মই দেখাই দিছোঁ আপোনালোকক যেতিয়া ক্লিক কৰিব এনেকৈ আপুনি এইখিনি মই একচুৱেলি আমাৰ যিটো অফিচিয়েল ৱেবছাইট indiafastjobbler.com তাতে এই গোটেইখিনি আছে তো যদি চাই আপুনি তাত আপুনি জেনেৰেল নলেজত আপুনি আছাম জিকে আৰু ইণ্ডিয়ান জিকে আছাম জিকে অসমীয়াটো আছে ইংলিছতো আছে চ' ইয়াত আছাম জিকে বুলি যদি আপুনি ক্লিক কৰি দিয়ে ক্লিক কৰাৰ পিছত আপুনি গোটেই পিডিএফটো এনেধৰণে অপেন হৈ যাব যিটো আপুনি স্ক্ৰীণত দেখি আছে এনেধৰণে অপেন হৈ যাব ইয়াত আপোনালোকে চাওক জিকে ইম্পৰ্টেণ্ট কুইজ 71 পাৰ্ট ইয়াত পাৰ্ট পাৰ্ট লিখা আছে চাওক 68 69 ইয়াৰ গোটেইখিনি মানে একৰ পৰা ধৰি 71টা পাৰ্ট বৰ্তমান দিয়া হ'ল য'ত আপোনাৰ 1500মান প্ৰশ্ন আছে আপুনি কেনেকৈ খেলিব লাগিব মানে কেনেকৈ আপুনি সেই মানে এক্সামটো দিব লাগিব মই দেখাই দিছোঁ চাওক ইয়াত আপুনি যেতিয়া ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে এনেধৰণে অপেন হ'ব যিটো আপুনি ছাইডত দেখি আছে এনেধৰণে অপেন হোৱাৰ পিছতে ইয়াতে আপোনালোকৰ প্ৰথমতে নিজৰ নামটো দিব তাৰপিছতে নিজৰ ডিষ্ট্ৰিক্টৰ নামটো দিব তাৰপিছতে ইয়াতে আপোনাৰ প্ৰশ্নবোৰ আহিব ইয়াত যিহেতু দেখিছে প্ৰশ্নবোৰ ইয়াত যিকোনো এটা প্ৰশ্ন আপোনালোকে এনেকৈ ছিলেক্ট কৰিব যিকোনো এটা ছিলেক্ট কৰিবই লাগিব মানে ইয়াত যিকেইটা প্ৰশ্ন আপোনালোকে দেখা পাব সেই প্ৰশ্নটো আপুনি পঢ়ি পেলাই যিকোনো এটা ইয়াত এনেকৈ ছিলেক্ট কৰি দিব ঠিক আছে মই মানে আপোনাৰ এটা আইডিয়াত আপোনালোকক দেখাই দিছোঁ মই ইয়াত কোনো ফিক্সকৈ মানে মই এনেকুৱা দেখুৱা নাই যে ৰাইট এনচাৰটো কৰা নাই মই জাষ্ট আপোনালোকক এক্সাম্পলৰ কাৰণে দেখাইছোঁ এনেকৈ আপুনি ছিলেক্ট কৰি কৰি গৈ থাকিব যিটো আপোনাক শুদ্ধ যেন লাগে সেইটো আপুনি ইয়াত ছিলেক্ট কৰি যাব ঠিক আছে ছিলেক্ট কৰি এনেকৈ গৈ থাকিব
যেহেতু 20টা কোয়েশ্চন ৰাখিছো আৰু এইখিনি প্ৰশ্ন যদি আপুনি গুটেখিনি কালেক্ট কৰি লব পাৰে তেনহলে এই অসম পুলিচৰ পৰীক্ষাত জিকেৰ বাবে ইমান টেনচন আপুনি লব নালাগে ঠিক আছে কাৰণ মই ইয়াত সকলো মাধ্যমৰ পৰা যিমান কোয়েশ্চন হ'ব পাৰে মই বহুত কালেক্ট কৰি আছো আৰু মই দিও থাকিম নেক্সট আপোনালোকক লিংকবোৰ মই যিহেতু দি থাকোঁ আৰু যদি চাওঁ এনেকৈ মই গোটেইখিনি যদি এনেকৈ কৰি গৈ থাকোঁ তাৰপিছত লাষ্টত আপোনালোকে ইয়াতে ছাবমিট বুলি এটা অপশ্যন আহিব আৰু ইয়াতে ওপৰতে আপোনালোকে এটা বস্তু লিখা আছে যে আমাৰ টেলিগ্ৰামত যিহেতু ইয়াৰ পষ্টবোৰ ডেইলি দিয়া হয় চ' টেলিগ্ৰামত ইণ্ডিয়া ফাষ্ট জব এলাৰ ডট কম বুলি এটা গ্ৰুপ আছে তাত জইন হৈ যাব তাতে সকলোবোৰ জব নিউজ লগতে ডেইলি বেচিছত কুইজো পাই যাব চ' মই ইয়াতে যিহেতু গোটেইখিনি মই প্ৰশ্ন উত্তৰ কৰিলোঁ কৰাৰ পিছত ইয়াত ছাবমিট বুলি এটা অপশ্যন আছে সেই ছাবমিটত মই যেতিয়া ক্লিক কৰি দিম মই যিহেতু ইয়াতে নাম ছাবমিটত ইয়াত ক্লিক কৰি দিছোঁ ছাবমিটত ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকে চাওক মই যেতিয়া আপুনি কিবা ধৰক নামটো বা ডিষ্ট্ৰিক্টটো যেতিয়া নিদিয়ে তেতিয়ালৈকে ছাবমিট নহ'ব আপুনি সেই দুটা দি ল'ব দি দিয়াৰ পিছত ইয়াত আপোনালোকক মই ছাবমিট কৰিছোঁ ছাবমিট কৰি দিয়াৰ পিছতে অলপ ওপৰলৈ যাব তেতিয়া হয়তো বহুত ল'ৰা ছোৱালীয়ে ভাবে যে কি হ'ল একো নাইকিয়া হৈ গ'ল নেদেখা হৈ গ'ল আপুনি ওপৰলৈ স্ক্ৰল কৰিব অলপ ওপৰলৈ যাব লাগিব একদম ওপৰলৈ যোৱাৰ পিছতে ইয়াত আপোনালোকৰ ভিউ স্ক'ৰ বুলি আহিব ভিউ স্ক'ৰ বুলি যেতিয়া তাত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছতে আপোনাৰ যিকেইটা প্ৰশ্ন শুদ্ধ হ'ব ইয়াতে গ্ৰীণ কালাৰ আহিব আৰু যিকেইটা ভুল হ'ব সেইকেইটা ৰেড কালাৰ আহিব আৰু একদম সবচে টপত আপোনালোকক দেখাই দিব কিমান নম্বৰ আপুনি পালে 20টাৰ ভিতৰত আপুনি কেইটা শুদ্ধ হ'ল একদম ওপৰতে আপোনালোকক দেখাই দিব আৰু যদি চাওক এতিয়া বৰ্তমান যিহেতু এইটো আপুনি কুইজ এটেণ্ড কৰিলে কিন্তু আপুনি ইয়াতে আপোনালোকে আৰু এটা বস্তু পাব সেই কুইজটো যিটো আপুনি এটেণ্ড কৰি থাকিব ছাবমিট যে কৰিব তাৰ তলতে এটা অপশ্যন আপোনালোকে দেখিবলৈ পাব আপোনালোকে চাওক মই ইয়াত দেখাই দিছোঁ ছাবমিট কৰা অপশ্যনে ইয়াৰ তলতে একদম দেখাই আছে ইয়াত চাওক আসাম জি কে কুইজ পাৰ্ট ওৱানৰ পৰা ওৱান আৰু টু যিহেতু বহুত ল'ৰা ছোৱালীয়ে হয়তো পাৰ্ট ওৱান পাৰ্ট টু বিচাৰি নাপাব পাৰে চ' ইয়াত একদম তলতে লিংকটো দিয়া আছে আসাম জি কে কুইজ পাৰ্ট ওৱান এই পাৰ্ট ওৱানত যদি ক্লিক কৰে আপুনি একদম একৰ পৰা আহি যাব তেতিয়া একৰ পৰা এক দুই তিনি চাৰিকৈ আপুনি মানে মোৰ মই আপোনাৰ এইটোৱে ক'ব বিচাৰোঁ যে আপুনি একৰ পৰা হওক তেতিয়া আপুনি গোটেইখিনি যেতিয়া প্ৰশ্নখিনি পাই যাব ঠিক আছে মানে যিমান প্ৰশ্ন উত্তৰ সকলোখিনি আপুনি তাতে পাই যাব ঠিক আছে চ' মই আশা কৰোঁ আপোনালোকে নিশ্চয় পাৰিব চাগে এতিয়া ত' যদি আমাৰ ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰিব যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা কাৰণে কৰি ৰাখিব কাৰণ যেতিয়া ধৰণে ভিডিঅ'বোৰ আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ।